তোমাৰ প্ৰতি কিন্তু তাৰ বড় বেলেগ মৰম দে পত্নীক তোপেটা পড়িবলৈকে নিদি মৃত্তিকৰ মনটো কিন্তু বড় বেলেগ ধৰণে বান্ধি পেলালা দে পৃথিৱীৰ সকলোবোৰ পত্নী তোমাৰ দৰেই হ'ব লাগে এটা কাম কৰিবা আমাৰ কাবেৰীকো এনেকুৱা টিপস কিছুমান শিকাই দিবাচোন নহলে ৰাতিপুৱা ৰাতিপুৱা সময় উলিয়ে টিউচনকে লবা স্যাৰ আমি ঘৰ এখন বলিলে যিদৰে আমাৰ ইচ্ছা অনুযায়ী বা আমাৰ সুবিধা অনুযায়ী আমি সাজি লওঁ তেনেকৈ ঘৰৰ ভিতৰৰ সুখ শান্তিবোৰ আমি আমাৰ ইচ্ছা অনুযায়ী সাজি লব লাগিব তাই জীৱনটো একেবাৰে শান্তি নহল শাহু হুহুৰ আৰু হাজবেণ্ডে কৰিলে হেয়া তাত থাকিব নোৱাৰি ইয়ালৈ গুচি আহিল আৰু ইয়াতো এয়া কি কৰিবা আৰু ডোন্ট ওয়াৰি আন্টি ইমান চিন্তা নকৰিব সব ঠিক হৈ যাব মায়েৰ মৃত্যু গুৱাহাটীলৈ যে গৈছিল তাত ৰাতি থাকিবলগীয়া হল আৰু সেইখিনি কথা কেনেবাকৈ ৰঞ্জুনে গম পালে আৰু সেইদিনা অফিচলৈ আহি মোৰ কেৰেক্টাৰ ধৰি বহুত মিছবিহেভ কৰিলে মই ইমান লাজ পাইছিলোঁ সেইখিনি সময়ত এনেকুৱা লাগিছিল যে মই অফিচেৰি গুচি যাম কিন্তু আপোনালোকৰ মুখলৈ চাইহে আৰে ইমান ডাঙৰ ঘটনা এটা হৈ গ'ল তুমি তো অন্তত ফোন এটা কৰি মোক জনাব পাৰিলাহেঁতেন তোমাক তে তেনেকুৱা ব্যৱহাৰ কৰিছে ৰবা চিন্তা নকৰিবা ইয়াৰ ব্যৱস্থা মই কৰি আছো নালাগে আন্টি ইছৰাকো মই লগোৱাৰ নিচিনা হ'ব দাদাৰ সন্মুখত দাদা একো নকলে নে মইনা বাহিৰত কোন আহিছে নো কাৰোবাৰ মাত শুনা যেন পালো কোন হ'ব আৰু এই আপদজনী আহিছে আপদ কোন আপদ শৰ্মিলা শৰ্মিলা এইবোৰৰ লাজ বুলিবলৈ কিবা আছে জানো কেঁচা ঘাট নিমখ ঢালিবলৈ আহিছে আপুনি চিন্তা কৰি নাথাকিব মই আছো নহয় ৰ'ব পানী খাই বোলে দি আহোঁ মৃত্তিকৰ গাত একো ভুল নাই ৰুণজুনুহে কথাবোৰ ভুলকৈ বুজিছিল পানী মইনা বাইদেউ তোৰ কাপোৰ ধোৱা হ'লনে নাই হোৱা কেইটামান বাকী আছে সেইখিনি থাকক যিখিনি ধোৱা হ'ল সেইখিনি মিলি থৈ আগৈ যা আৰু শুন সেইগৰাকীয়ে কি কৰি আছে বৌ ভিতৰতে আছে যা আলহীলৈ তেওঁক চাহ বনাবলৈ কৈ গৈ আৰু তোক কিবা কলে তোৰ বাহিৰত কাম আছে বুলি কবি বুজিলি নহয় যা এতিয়া শৰ্মিলা তোমাক মানুহৰ আগত অপমান কৰিছিল নহয় ময়ো দেখুৱাই আছো এখেতে যে ভবাই নাছিল মৃত্তিকাৰো আহিব বুলি মোৰ কিন্তু সম্পূৰ্ণ বিশ্বাস আছিল তাৰ কোৱা নাছিলো নে কি হ'ল আহি যে এনেকৈ সোমাই আছে খবৰ এটা ল'ব লাগে বুলি নাজানে ৰচোন মই আহি পাইছোহিহে তোৰ খবৰ লৈছো নহয় জানো কিমান খবৰ লৈছে আপুনি হেই নহয় বাইদেউ কাইলৈ ৰুণৰ ঘৰলৈ যোৱাৰ কথাটো কি কৰিবনো কি কৰিব যাব আকৌ আপোনালোক দুইজনী আপোনাক আৰু জেঠাইক দেখিলে তাইৰ মনটোও ভাল লাগিব ঠিকেই মইতো তালৈ যাম বুলিয়ে ওলাই আহিছো দিয় সিবাৰ মাক দেউতাকে জানো মাতি থৈ যোৱা নাই হেৰি কৰ তই এটা ফোন কৰি দেচোন আমি কাইলৈ যাম বুলি মই ৰুণলৈ কৰিম ৰব ফোন মই এটা কাম কৰো নেকি বৰমা নাৰিকলৰ লাডু কেইটামানকে বনাই দিও আপোনালোক দুইজনীয়ে কাইলৈ লৈ যাব পাৰিব বৰ ভাল হ'ব যা তই হেতুকে কৰগৈ ঠিক আছে যা সোৱা শৰ্মিলা চাহ আহিলে আমাৰ বোৱাৰী আকৌ এই ক্ষেত্ৰত বৰ ভাল আলহী আহিছে বুলি খবৰ দিও মানি দিও চাহ ৰেডি কৰে লোৱা চাহ লোৱা ইমান মৰমেৰে বনাইছে আমাৰ বোৱাৰীৰ আকো ব্যৱহাৰ পাতি বৰ ভাল জানো জানো আন্টি সেইদিনা গম পাইছোৱে নহয় নৰুঞ্জন হ'ব দিয়া তুমি যে একো নকলা সেইটোৱে ভদ্ৰতাৰ পৰিচয় এনেকৈ চলি আছো আৰু কি কৰিবা কামৰটো কতো নাই ঘৰখন ইমান লেতেৰা হৈ আছে দেখিছা মইনা আৰু মইনো কৰিলে কৰটাই নাই তেওঁৰ আকৌ আজি 6-7 মাহে উৰণি গুছাবৰ হোৱাই নাই লাজ পাই মই ঠিক কৰি দিম মা আন্টি আপোনাৰ বোৱাৰী আপোনাক বৰ সমীক কৰি চলে যেন পাইছো বাহিৰতটো ডাঙৰ ডাঙৰ কথা ভিতৰত আকৌ মাতটোৱে নুলাই আমাৰ বৌজনী আকৌ বৰ ভাল কিন্তু চিন্তাবোৰ হে আধুনিক নহয় তুমি আৰু দাদা গুৱাহাটীলৈ গলে হন্দে আহে কি কৰিবা তেওঁ না জানে যে তুমি ইচ্ছা কৰা হলে দাদাৰ লগত সদায় বৰ স্থানটো লব পাৰিলা হেতেন সেই কাৰণে আমাৰ বুৱাৰীৰ নিচিনা কৈ স্বাৰ্থপৰ হ'ব নোৱাৰিলা একো নহয় আন্টি মই এইবিলাক ধৰি নাথাকো নহয় ৰঞ্জন মুতকে বয়সত ডাঙৰ সম্বন্ধত ডাঙৰ গতিকে মই সহ্য কৰিছো আৰু কিন্তু আমাৰ ঘৰৰ কাম কৰা মানুহজনীও মোক এনেকৈ ক'বলৈ সাহস নাপায় তুমি টেনচন নলবা তোমাক আমার ঘর ফ্যামিলি মেম্বার বলি আগতেও ভাবিছিল আর এতিয়াও ভাবো তুমি চাহ খোৱাচোন মই ভিতৰৰ পৰা আহিছো তুমি কি ভাবিছা শৰ্মিলা তুমি যিখন যুদ্ধক জয় কৰা বুলি ইমান দৰ্প অহংকাৰ কৰি আছা মই আকৌ সেইখন যুদ্ধ কৰিব লাগে বুলি প্ৰয়োজনে অনুভৱ কৰা নাই আগবঢ়ালে দৰ্শন ব্লেকস্টোন আগৰবত্তি আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ সহযোগ কৰিলে আইডিয়া 4G আৰু ISL সিজন 4 হেল্ল' Oh, hi. নাই নাই মই আজিকালি ক্লাবলৈ যাবলৈ বাদেই দিছো নাই তেনে কোনো বিশেষ কাম নাই সৰি একো নহয় দিয়া এইটোনো কি কথা নেদেখাতহে পৰিছে তোমাৰ গাত পৰিল নেকি গাত নাই পৰা ফ্ল'ৰতহে পৰিলে সে ফ্ল'ৰখন লেতেৰা হৈ গ'ল মই মুচি দিও নেকি নালাগে নালাগে তুমি বহাচোন মই কাপোৰ এখন লৈ আহোঁ देखिला रंजन मोर लगत चैलेंज करी एक लाभ नहीं मोर पक्ष बहुत मानुहे आसे इच्छा करिले मैं तुमार बहुत क्षतिए करिब पारो तुमी कि भाबिसा शर्मिला तुमी जिखन युद्धक जय करा बुली इमान दर्प अहंकार करी आसा मैं आको हेखन युद्ध करिब लागे बुली प्रयोजने अनुभव करा नाई মা মুখ দিয়ক মোক ইয়াত কাপোৰ মেলিবলৈ দি বৌক চাহ বনাবলৈ দিয়া উদ্দেশ্য কি মই জানো নহয় বৌক কষ্ট দিয়াটোৱেই তেওঁলোকৰ উদ্দেশ্য সে বলেহে বেয়া লাগে দাদাই বৰ এইবিলাক কষ্ট দেখিব লাগিছিল তেতিয়া গম পালেহেঁতেন সিদ্ধাৰ্থদেৱ সি ইয়াত হয় নে নহয়? হয় হয় লাগিছে। তাৰ মানে দেউতাই কোৱা ভতিজা ল'ৰাজন ইয়ে নেকি? এইটো পলাশ নেকি বাৰু? হয় হয় পলাশে হয়। নাই আজি মই লগ কৰিব লাগিব, ইয়াক লগ কৰিলে বহুত কথাই ওলাই পৰিব। ই মোক চিনি পালে কি কৰা যায়? বাহিৰা ছোৱালীজনীৰ সন্মুখত মোক এনেকৈ অপমান কৰাটো প্ৰয়োজনীয় আছিল নে? মানুহবোৰ এনেকুৱাই আৰু কি কৰিব। আপোনাক কষ্ট দিবলৈকে মোক বাহিৰৰ কামত লগাইছে, সেইকাৰণে সেইবোৰ কাম তাতে মই এৰি থৈ আপোনাক সহায় কৰিবলৈ গুচি আহিছোঁ। বাইদেৱে যি কয় ক'ব, আপুনি এতিয়া ৰুমলৈ যাওক, পাকঘৰৰ কামখিনি মই কৰিম। এইবাৰৰ পৰা বাহিৰলৈ আপুনি ওলাই নাযাব। মোক সুধিলে আপোনাৰ গা বেয়া বুলি ক'ম। নালাগে আৰু কিমান কষ্ট দিব, ভগৱানে দেখিছে নহয়। নহ'লে আপুনি এটা কাম নকৰে কিয়? দাদাক ফোন কৰি সকলোবোৰ কথা কৈ দিয়ক। কিমান আৰু এনেকৈ সহ্য কৰিব, দাদাইহে ভালকৈ এষেকা দিব পাৰিব। নালাগে মইনা, আগৰবাৰ কওঁতে কি হৈছিল তোমাৰ মনত নাই জানো? এতিয়া এইবোৰ কথা ক'লে পৰিস্থিতি আৰু বেয়াহে হ'ব। গতিকে মনে মনে থকাৰ বাহিৰে আনে খুব পাই নাই। মই জানো আপুনি কেতিয়াও মোৰ ওচৰলৈ আহিব নোৱাৰিব, কাৰণ এই ফোনটোৰ এইফালে কথা পাতি থকা মানুহজন হ'ল সিদ্ধাৰ্থ আৰু সেইফালে কথা পাতি থকা মানুহজন হ'ল মিষ্টাৰ পলাশ দত্ত। মই কৰা অনুমানটো নিশ্চয় ভুল নহয় নে কি কোৱা পলাশ? পল্লৱে কিয় বাৰে বাৰে কাটি দিছে? তাৰমানে পল্লৱে পলাশ নেকি? আৰে কিবাটো গড়বড় আছে। তেনেহ'লে মই আৰু দেৰি নকৰোঁ, গৈ থাকোঁ। যোৱাই নে? যাওঁ, দেৰি হ'লে মৃত্তিকে আকৌ দাদাক তুমি ইয়াত সোমা বুলি ক'বা। আচ্ছা শৰ্মিলা, তোমাক কথা এটা সুধিম সুধিম বুলি সুধিব পৰা নাই, মানে পাহৰি আছোঁ। কি কথা? তুমি ৰুণজুন আৰু গুণগুণৰ কথাটো ফাৰ্ষ্ট টাইম কেনেকৈ গম পাইছিলা? আই মিন আমি বা দাদাক কোনোৱে গম নাপাওঁতে তেওঁৰ কথা তুমি কেনেকৈ গম পালা? থেংকছ গড, তুমি গম পোৱাৰ কাৰণে এটলিষ্ট আমি এটা ডাঙৰ বিপদৰ পৰা বাচিব পাৰিলোঁ। মই মানে সেইখিনি সময়ত তোমাক কথাবোৰ ভালকৈ সুধিবলৈ নহ'ল। তুমি যাৰ পৰা কথাবোৰ গম পাইছিলা তেওঁকো মই থেংকছ দিব খোজোঁ। একচুৱেলি মোৰ চাইল্ডহুড ফ্ৰেণ্ড এজন ৰুণজুনহঁতৰ গাঁৱৰে, তেওঁ এতিয়া ইয়াত নাথাকে। কিবা কথাৰ প্ৰসংগত তেওঁৱে মোক কৈছিল। এইবোৰ কথা বাদ দিয়া না, মই গৈ থাকোঁ দিয়া। আণ্টিক মাতা। মা, শৰ্মিলা যাবলৈ ওলাইছে, চাওঁ আহাচোন। হেল্ল' পৰি, তুমি ক'ত আছা এতিয়া? অঁ, মই বৰ্তাহঁতৰ ঘৰতে আছোঁ। কি হ'ল, ইমান ভাগৰুৱা নিচিনা লাগিছে যে? নহয় নহয়, শুনাচোন, মানে ডাঙৰ কথা এটা। তোমাৰ ওচৰত কোনোবা আছে নেকি এতিয়া? নাই। নহয় মানে তোমাৰ লগত ডাঙৰ কথা এটা আছিলে, কোনোবা আহি যাব পাৰে যে, সেইকাৰণে সুধি লৈছোঁ। धमाली गई नाथाकिबा की कथा आछे कोआ जाना মই এই মাত্র পলাখক লগ পাইছিল পলাখক ও পলাখক মোর একেবারে সম্মুখ মই উসর চাপিব খুজুতে হি আটরি গল হেতু কবলেহে ফোন কৰিছিলা তাক হলে ধৰি কথা পাতিব নোৱাৰিলা তাক লগ পাই কথা পতা হলে ইমান কথা ওলালে হেতেন রোবা মই যেখিনি সময় দেখিছিল সেখিনি সময়তে হিউ মুখ দেখিলে নহয় মই উসর চাপি যা মানে হি গলে এতিয়া মোর বেলেগ এটা কথাহে সন্দেহ হৈছে বুজিছা কি এই পলাখে পল্লব হ'ব পাৰে বুজিছা माने माने खुरादेव कथा मते जे पल्लव नामर लरा एजने मुर हाटर पर फाइल तो लय जोर कथा आसिले किंतु हेखिनि समयते पलाख आही उलाले हिजे माने आरो जेतिया मय पल्लव नामर लरा जनले फोन करि आसु मुर फोन तो रिसीव करा नाय आरो ए गुटे घटना तुले साय मुर एनेको भाव होइसे जे पल्लवी पलाख की कोआ तेनेको होआ हले तो बरते कोले हेतन नहय मुर मते एनेको लागिसे खुरादेव बारो आगर पराय पल्लवर लगत एनेदरे जुगाजुग राखि आहिसे नेकी होबो पारे एटिया रुनर कथापुर ভাল হোৱাৰ লগে লগে কি জানি খুৰাদুৱে নিজেই পলাখৰ কথা কবলৈ চেষ্টা কৰিছে হয় নেকি होबो पारे एटिया कथापुर মই অনুমান কৰিহে কৈ আছো कथापुर কিমান খসা হেতু মই তোমাক জনাই আছো হ'ব ঠিক আছে এটা ৰখেন লগ क्या बारो की करा जाए सिद्धार्थ मुख देखिले देखा तो बारो कथा ना देखक कि तो मैं पल्लव बुली गम पाले डांगर कथा इटा कथाबुर सिद्धार्थर परा मृत्तिके गम पा और मृत्तिके गम पाले शेषत चाकरिटो एरिले गुणगुणे कथाबुर क्यों तार डकुमेन्ट्सबुरो अना नहुल कि से समस्या नहय एबुर ताक उपकार करिबले गई या हे होल हेलो ओ आपुनाले म टेटियार पर रहि आसु आपुनी 10 मिनिट बुली कले एतिया 40 मिनिट मान हल देखोन आपुनी अहाय नै जे नाय नेकी নহয় মানে মই বেলেগ এটা কামত ফসি গলো আৰু গুৱাহাটীত ট্ৰাফিক জাম কিমান জানেই নহয় গুৱাহাটীত ট্ৰাফিকৰ জাম নে বেলেগ কিবা প্ৰব্লেম মানে মই জানো আপুনি কেতিয়াও মোৰ ওচৰলৈ আহিব নোৱাৰে কাৰণ এই ফোনটোৰ এইফালে কথা পাতি থকা মানুহজন হল সিদ্ধাৰ্থ আৰু সেইফালে কথা পাতি থকা মানুহজন হল মিস্টাৰ পলাশ দত্ত মই কৰা অনুমানটো নিশ্চয় ভুল নহয় ने की क्या पलाश बा तुमिओ पल्लवर नाम लै खुरादेर आगत भाल अभिनय करिसा दे हाँ जोबार उद्देश्य आसिल गुणगुण और एबार उद्देश्य निश्चय खुरादेर पेन्शनर पैसा केटा न सिद्धार्थदाई फोन करिसिले ओ गुवाहाटीत बोले पलाखक लग पाइसिले की पलाश तार पाछत আমি কাইলৈ তোহতৰ ঘৰলৈ যাম বুলি ভাবিছো মাৰ আৰু মোৰ খুব মন গৈছে তোক এবাৰ চাবলৈ কালিলৈ অ মই আহিলো যেতিয়া কালিলৈকে যাম হ'ব দিয়া আহিবা তোৰ একো দিগদাৰ নহয় তো নাই একো দিগদাৰ নাই আহিবা তোমালোক ভালে লাগিব মোৰ তেতিয়া হলে প্ৰবলেমটো ক'ত প্ৰবলেম হেইটোৱে तेरा कथाबूर उलियाबले मैं बहुत चेष्टा करूँ किंतु तेको नक सर केतियाबा किबा बेया व्यवहार करा होइसिल ए राजीव रखा प्लीज राजीव तुम मोक एटा हेल्प कर दिया ना कि हल दत्त आपुनी याद जे कई आसो समय बहुत कम मैं मोटामुटी कथा केटामान कइ ल तुम बुझि ला ककसुन मैं जदि आपनाक किबा सहाय करू पारू निश्चय करिम ब्लैकस्टोन और ढांगिनी आग बढ़ाले दर्शन ब्लैकस्टोन अगरबत्ती आमार गर्व आमार अहमर गर्व को पावर्ड बाय विस्क फार्म और टॉप गोल बिस्कुटत चीजर आसल स्वाद सहयोग करिले आइडिया 4G और ISL सीजन 4